যোৱাকালি 4টা বজাত বশিষ্ঠ থানাত মানে খবৰ এটা আহিলে যে এই আপোনাৰ গুৰুদ্বাৰাৰ ওচৰত ওজা হুণ্ডাইৰ ওচৰত এজন মানুহে মানে হুণ্ডাই গাড়ী কিনিবলৈ কিবা কামত তেখেত আহিছিলে। তো তেওঁৰ ওলাই যাওঁতে গাড়ীত যেতিয়া নিজৰ গাড়ীত বহাবলৈ চেষ্টা বহিবলৈ চেষ্টা কৰোঁতে দুজন ল'ৰাই বাইকত তেওঁৰ 3 লাখ টকাৰ পইচাৰ বেগটো টানি নিবলৈ চেষ্টা কৰিলে। চেষ্টা কৰোঁতে তেওঁ টানা জোৰা লাগোঁতে তাতে ওচৰত মানুহ আছিলে, তেওঁলোকে খেদি গ'ল আৰু এজন ল'ৰাক ধৰিবলৈ সক্ষম হ'ল আৰু এজন মানে তাৰ মাজৰ পৰা পলাই গ'ল। তো যাক ধৰিলে তাক পাব্লিকে এছল্ট কৰিলে আৰু লগে লগে তাৰ পৰা থানাত খবৰ দিওঁতে থানা পুলিচ ইমিডিয়েট গৈ পালে। থানা পুলিচ গৈ পেলাই তাক ৰেস্কিউ কৰি আনিলে থানাত। যিহেতু তাক পাব্লিকে অলপ এছল্ট কৰিছিলে তাক অলপ ডাক্তৰ চিকিৎসা দিয়া হ'ল, তাৰপিছত তাক থানাত আনি সোধপোছ কৰা হ'ল। তো দেখা গ'ল যে তাৰ নাম গোবিন্দ সিং আছিলে আৰু হি ফ্ৰম 24 পৰগনা ৱেষ্ট বেংগল। আৰু তেতিয়া আৰু যিটো মটৰচাইকেল ধৰা হৈছিলে সেই মটৰচাইকেলটো চেক কৰা হ'ল, তাতে অসমৰ নম্বৰ আছিল কিন্তু ইঞ্জিন নম্বৰ 33 নম্বৰ যোগেদি গম পোৱা গ'ল যে এইটো UPৰ নম্বৰ হয়। গতিকে এই এনেকুৱা যিটো আমি চিলনী চুৰ বুলি কওঁ, তেওঁলোক এনেকৈ বাহিৰৰ পৰা বাইক লৈ আহে আৰু একদিন থাকে দুদিন থাকে আৰু ইয়াতে এনেকুৱা পইচা কাঢ়ি পেলাই মানুহক বেংকৰ পৰা ফ'ল' কৰে আৰু ৰাস্তাত এজেড মানুহ পালে বেছিভাগ তেওঁলোকে এজেড মানুহ মাইকী মানুহ তেনেকুৱাক টাৰ্গেট কৰে আৰু পইচাটো কাঢ়ি পেলাই নিয়ে। কেইবাটাও কেছ এনেকুৱা চিটিৰ ভিতৰত জেগাই জেগাই হৈ আছে, এইটো আপোনালোকে অৱগত। তো তাৰপিছত ৰাতি তেওঁক সোধপোছ কৰোঁতে লেট নাইট সি ক'লে যে তেওঁৰ যিজন বন্ধু য'ত তেওঁলোকে আগতেও স্নেচিং কৰিছে চিটিৰ ভিতৰত আৰু তেওঁলোকে যিটো তেওঁলোকৰ স্নেচিং কৰা পইচা বা এইবিলাক যিবিলাক বস্তু য'ত ৰাখিছে তেওঁলোকে দেখুৱাই দিব। দেখুৱাই দি তেওঁক যোৰাবাট লৈ গ'ল। যোৰাবাট ধনতলা এৰিয়াত অকণমান এনেকুৱা পাহাৰীয়া এলেকা আছে, তাত হাবিত বেগ এটা ৰখা বুলি কৈছিলে। তেতিয়া সেই বেগটো উলিয়াবলৈ যাওঁতে তাত আমাৰ 4জন মানুহ তেওঁৰ লগত গৈছিল, আয়ো আৰু 3জন চিপাহী। তো বেগৰ ভিতৰৰ পৰা পটককৈ এইটো মাৰণাস্ত্ৰ উলিয়াই তেওঁ এটা ৰাউণ্ড ফায়াৰ কৰিলে। এটা ৰাউণ্ড ফায়াৰ পিষ্টল লেখা লগে লগে আমাৰ মানুহ তাৰ পৰা ছিটিকি পৰিল। তাৰ ফলস্বৰূপে 2জন মানুহ পৰি অলপ ডিঙিত দুখ পাইছে কিন্তু ৰাউণ্ড ফায়াৰ কৰাৰ লগে লগে আমাৰ যিজনে একেবাৰে ওচৰত আছিলে তেখেতে ফায়াৰ বেক কৰিলে আৰু 2টা গুলি তাক লাগিছে। তো ইমিডিয়েট ৰেস্কিউ পাৰ্টি গ'ল, খবৰ পাই পেলাই অ' চি গ'ল, আমাৰ ACP গ'ল আৰু তাক ৰেস্কিউ কৰি পেলাই মেডিকেল কলেজলৈ লৈ অনা হৈছে। মেডিকেল কলেজত যেতিয়া ডক্টৰে চাইছে, ডক্টৰে তেওঁক ব্ৰড ডেড বুলি ডিক্লেয়াৰ কৰিছে। গতিকে আৰু তাৰ লগৰ যিজন পলাতক আছিলে তাৰ নাম পোৱা গৈছে কিন্তু এতিয়া আৰু তাৰ মানুহজন যি ধৰা পৰিল তাৰ লগত এটা মোবাইল ফোনো পোৱা হৈছে। গতিকে সেই মোবাইল ফোন আমি এনালাইচিছ কৰি আছোঁ, চাই আছোঁ যে কাৰ কাৰ নম্বৰ আছে, কাৰ কাৰ লগত যোগাযোগ আছে আৰু যিজন পলাই গ'ল তেওঁকো বিচাৰিবলৈ চেষ্টা কৰি থকা হৈছে। তাক এতিয়ালৈকে আমি পোৱা নাই, তেওঁলোকে পোৱা নাই। হয়, সেই কথাটো মই আপোনালোকক জনাইছোঁৱে যে বহুত জেগাত চিটি তেনেকুৱা হৈছে, বাহিৰৰ পৰা তেওঁলোক আহে, তেওঁলোক মানে এনে আমি চিলনী চুৰ বুলিয়েই কওঁ, পটককৈ চিলনীৰ নিচিনা তেওঁলোকে বস্তুটো টানি পেলাই লৈ যায়। আজি এমাহ ডেৰমাহ আগতেও এনেকুৱা ঘটনা হৈছে, বেংকৰ পৰা লেডি এজনীয়ে পইচা লৈ ওলাওঁতে তেওঁ ৰিটায়াৰমেণ্টৰ পইচা আছিলে সেইটো লৈ গ'ল। সেইটো এতিয়াও মানে আমি ধৰিবলৈ সক্ষম হোৱা নাই এতিয়াও, কিন্তু যোৱাকালি এইটো ধৰা পৰিছে আৰু এইখিনি একশ্যন লোৱা হৈছে আৰু তেওঁ মানে পাৰ্টিকুলাৰলি কোনটো জেগাত কৰা বুলি স্বীকাৰ প্ৰথমতেতো স্বীকাৰ নকৰে, একেবাৰে একো স্বীকাৰ নকৰে কিন্তু লেট নাইট স্বীকাৰ কৰিছে যে আমি য'ত বেগটো ৰাখিছোঁ আমাৰ বন্ধুৱে ৰাখিছে এইখিনি জেগা মই দেখুৱাব পাৰিম। কিন্তু তাতে আমি গৈ পেলাই দেখিলোঁ যে তেওঁ এইখিনি বস্তুহে উলিয়ালে, তাৰ টকা পইচা পোৱা নাই। হয়তো যিজন ল'ৰা পলাই গ'ল হয়তো তেওঁ অলৰেডি অঁতৰাই পেলাই গুচি যাব পাৰে। কেতিয়া এতিয়া সি কোৱা মতেতো সি কালি ট্ৰেইনত আহিছে ৰাতিপুৱা, কিন্তু তাৰ বন্ধুজন আগৰ পৰা ইয়াতে আছে। তো বন্ধুজনে তাক ট্ৰেইনৰ পৰা ৰেলৱে ষ্টেচনৰ পৰা পিক আপ কৰিছে, মটৰচাইকেলত তেওঁলোকে ঘূৰি আছে বেংকৰ ওচৰে ওচৰে। গতিকে তেওঁলোক ঘূৰি পেলাই চাই লয়, কাৰোবাৰ এজনক টাৰ্গেট কৰি লয়, টাৰ্গেট কৰি লৈ আৰু সেই মানুহজনক তেতিয়া এটেম কৰে। আৰু অঁ সেইটো সিও বাহিৰৰ, সিও এই 24 পৰগনাৰ। এতিয়া যিহেতু গুলি ফায়াৰ কৰিছে, পিষ্টল আপোনাৰ চকুৰ সন্মুখত আছে, তো ফায়াৰ কৰাৰ লগে লগে এতিয়া নেক্সট ৰাউণ্ড যে সি ফায়াৰ নকৰিব বুলিতো আপুনি ক'ব নোৱাৰে, গতিকে ইন ছেল্ফ ডিফেন্স আপুনি ফায়াৰ কৰিব লাগিব। হ্যাঁ, যখন বাইক পোৱা হৈছে এখন তাতে অসমৰ নম্বৰ লাগি আছে কিন্তু ইঞ্জিন নম্বৰ 33 নম্বৰ পৰা যে চেক কৰা হৈছে তেতিয়া দেখা পোৱা হৈছে তো UPৰ হয়। গতিকে এতিয়া UPৰ জোৰ হয় তাতেও আমি যোগাযোগ কৰিম যে তাতে এই বাইকখন চুৰি হৈছে না কাৰ হয়। নিশ্চয় থাকিব পাৰে, সেইকাৰণে যিটো মোবাইল ফোন পোৱা হৈছে সেইটো আমি এনালাইচিছ কৰি আছোঁ, মোবাইল ফোনত লোকেল কণ্টেক্ট আছে না নাই।
যদি আছে তেতিয়াহলে তেওঁকো আমি ইনভেষ্টিগেশ্যন মানে হেৰিত আনিম আৰু। বেংক বিষয়াটো কেছটো মোৰ আণ্ডাৰত, এইটো লেডিৰ কথা কৈছে তো এইটো মোৰ আণ্ডাৰত। হয়, আজিও ধৰা হৈছে, আজিও ৰাতিপুৱা 26টা গৰু ধৰা হৈছে না পল্টন বজাৰতো ধৰিছে, আজি খেত্ৰীত ৰাতিপুৱা 26টা গৰু ধৰা হৈছে। তেওঁলোকে বনিহাট লৈ আনি আছিলে, আমি যোৱা সপ্তাহতো ধৰিছোঁ, যোৱা সপ্তাহত দুদিন ধৰা হৈছে, এটা 16টা গৰু আৰু এদিন আৰু 25টা গৰু, গতিকে সেইকেইজনক এৰেষ্ট কৰা হৈছে। আৰু এটা কেছতো আমি লিড লৈ পেলাই নগাঁও গৈ পেলাই ৰূপহীহাটৰ পৰা এজন যিজন মেইন মানুহ তেখেতকো এৰেষ্ট কৰিছোঁ। আচলতে আপোনালোকে জানে মেঘালয়তো বাজাৰ অপেন আছে, গতিকে তালৈ যায়। আৰু যেতিয়া আমি খবৰ নাপাওঁ, ধৰক দুই এটা গাড়ী পাৰ হৈ যায়, সেইটো বেলেগ কথা, কিন্তু যিমান আমি চেষ্টা কৰি আছোঁ যে সেইটো আমি মানে অসম গভৰ্ণমেণ্টৰ নিৰ্দেশ মতে সেইখিনি আমি ৰখাই থাকিম আৰু কেছ লৈ থাকিম, সেইখিনি কৰি থকা হৈছে। সেইটো অট'মেটিক পিষ্টল, ছেমি অট'মেটিক যিটো, কি কৈছে, ইয়াতে এটা ৰাউণ্ড ফায়াৰ হৈছে আৰু দুটা ৰাউণ্ড মেগজিনত আছিলে। অঁ হয়, এইটো হয়, এইটো চি আই এছ এফৰ হেৰি চলি আছে, ৰিক্ৰুটমেণ্ট চলি আছে, তাতে চি আই এছ এফে ৰিক্ৰুটমেণ্টত তেওঁলোকৰ ডকুমেণ্ট চেক কৰোঁতে দেখিলে যে চাৰিজন ল'ৰা তেওঁলোক ইউ পি বিহাৰৰ হয়, কিন্তু তেওঁলোকৰ পি আৰ চি বেলেগ বেলেগ জেগাৰ হয়, নাগালেণ্ড, ত্ৰিপুৰা তেনেকুৱা হয়, গতিকে তেওঁলোকে আমাৰ বশিষ্ঠ থানা চমজাই দিছিলে, কিন্তু এইটো সংক্ৰান্তে অলৰেডি পল্টন বজাৰ থানাত এটা কেছ হৈছে, গতিকে যিহেতু এটা জেগাত কেছ হৈছে চিটিৰ ভিতৰতে, গতিকে সেই কেছৰ লগতে এওঁলোককো তাত জমা দিয়া হৈছে। চলো।